Oh, ঠুকি দিলে ঠুকি দিলে বাইকখনে ঠুকি দিলে গাড়ীখনক ব'ল দিয়ে টমটমে হা ফাইনেলি বাইক আহি গ'ল মোৰ হাতত Hey guys, welcome back to my YouTube channel KMV Vlogs and Digitek. আৰু অলপ টুইষ্ট এটা আহি গ'ল মই কৈছিলোঁ কি যে মই N160 ওপৰত ভিডিঅ' দিম বুলি নেক্সট ভিডিঅ'টো টেষ্ট ৰাইড দিম কৈছিলোঁ আচ্ছা কালি বৰষুণ দিলে অলপ বতৰটো মানে অলপ বেয়া আছিলে আৰু লগতে বাইকো নাছিলে সেইকাৰণে কালি দিব পৰা নহ'ল আৰু কি কয় আৰু N160 ওপৰত টেষ্ট ৰাইডৰ ভিডিঅ' দিম কৈছিলোঁ কিন্তু এতিয়া ঘপককৈ টুইষ্ট এটা আহি গ'ল মই যিটো কথা কৈ আছিলোঁ মোৰ বাইকখন ল'মকৈ যিটো RC390 কথা মই যে কৈ আছিলোঁ 390 অলৰেডি বাইকটো ৰেডি হৈ আছিলে অলৰেডি এডভান্স দি থোৱা আছিলে বাকী পে'মেণ্টটো মোৰ হোৱা নাছিলে আজি ঘপকৈ মেছেজ আহিলে পে'মেণ্ট হৈ গ'ল চ' সেইটো কাৰণে পে'মেণ্ট হৈ গ'ল কাৰণে বৰ্তমান ওলাইছোঁ গাড়ী নিবলৈ বাইক আনিবলৈ গাড়ীলৈ ওলাইছোঁ আগত দেউতা আছে দেউতাক লৈ যাবগৈ লাগিব টাউনৰ পৰা অফিচত আছে নতুন বাইক এখন লোৱাটো আৰু দেউতাই যথেষ্ট মোক সহায় কৰিছে চ' আজি ব্লগত দেউতাকো দেখাম অলপ আজিলৈকে দেখুওৱা নাই তেনেকৈ আজি সেয়াও হ'ব চ' বৰ্তমান কি আৰু অলপ এইবোৰ পাৰ হৈ লওঁ টাউন এলেকা পাৰ হৈ লওঁ আৰু হাইৱে ওচৰৰ পৰা আকৌ ব্লগটো চালিয়াকৈ কণ্টিনিউ কৰিম A few moments later. আমি আহি বৰ্তমান এতিয়া জাজিৰ ওচৰ পালোহি এইফালে দেউতা আছে দেউতাক লগত লৈ আহিছোঁ আৰু আজিলৈকে ভিডিঅ'ত মই দেখুওৱা হোৱা নাই দেউতাই গাড়ী চলাই আছে বৰ্তমান আৰু এতিয়া জাজিৰ পৰা আমি আমগুৰি হৈ পিনি নাজিৰা টাউন যামগৈ তো নাজিৰা টাউনত গৈ মানে কি হয় আৰু যেতিয়াতো কি কয় এনেকুৱা কেমেৰা মাউণ্ট গাড়ীটো লগোৱা নাই সেইকাৰণে বৰ্তমান গৈ থাকোঁ আৰু অলপ চিনেমেটিক টাইপত এনজয় কৰা বাকী বাইকৰ ওচৰ পাই লওঁগৈ তাৰপিছত আকৌ ভিডিঅ'টো কণ্টিনিউ কৰিম ষ্টেচন জাষ্ট পাৰ হৈ আহিছোঁ এয়া আমগুৰি আগত চাৰিআলি এইটো তো তাৰপৰা লেফ্ট চাইডে যাম এতিয়া চ' কোনোবাই এইটো চাইডে ৰাস্তা চিনি নাপাব পাৰা এফালেদি আহি যিটো আমগুৰি মেইন টাউনৰ যিটো চাৰিআলি পাবা তাৰপৰা লেফ্ট চাইডে গ'লে পাবাগৈ আমগুৰি আৰু ৰাইট চাইডে গ'লে হয়তো মৰিয়নি চাইডলৈকে মই ভালকৈ নাজানো এইটো অঁ সেয়া লিখা আছে হয় মৰিয়নি আৰু লেফ্ট চাইডে গ'লে আমি এতিয়া লেফ্ট চাইডে যাম নাজিৰা টাউন চাইডে যামগৈ অঁ ঠুকি দিলে বাইকখনে ঠুকি দিলে গাড়ীখনক ব'ল চ' আমি আহি নাজিৰা বৰ্তমান ষ্টেচনৰ পৰা পালোহি আহি আৰু এইফালে বতৰটো কি ধুনীয়া গৈছে ধুনীয়া মানে বৰষুণ দিব ওপৰলৈ গোটেই ডাৱৰ আহি গ'ল চ' সোনকালে পাই আছোঁ আৰু বাইকো আহি আছে সি আগবঢ়াই নিম বুলি কৈছে আমাৰ আগত বাইকৰ মালিক গৈ আছে বৰ্তমানৰ মালিক আৰু আমি লগ পালোঁ এতিয়া তাৰ ঘৰত যাওঁ ঘৰত গৈ বাকী কি ক'ত আছে কাগজপত্ৰখিনি ৰেডি কৰি লওঁ আৰু ৰেডি কৰি লৈ বাকী তাৰপিছত ডাইৰেক্ট মটো ব্লগত কণ্টিনিউ কৰোঁ ভিডিঅ'টো A few inches later. চ' ফাইনেলি বাইক ৰেডি হৈ গ'ল আৰু বাইক এতিয়ালৈ বৰ্তমান গৈ আছোঁ তালৈ ফোন কৰিছোঁ মই চ' ফাইনেলি ৰেকৰ্ড হৈ আছে নে হৈ আছে চ' বাইক হৈ গ'ল বাইক লৈ ল'লোঁ আৰু আজি অকণ ক'ৰবাত পাৰিলে সেইখিনি পাম্পটো দি লওঁ মানে যেনি তেনি গুচি গৈছে পাম্পটো নাই কাৰণে বাইকখন অহ চ' ফাইনেলি চ' বৰ্তমান অকণমান পেট্ৰল অলপ ভৰাই লওঁ আছে বাৰু তথাপি অলপমান ভৰাই লওঁ $510 দিয়ক চ' ফাৰ্ষ্ট ফিল আপ বাইকৰ চ' টেংকি পাই ফুলেই হৈ গ'ল ইয়াত আৰু ষ্টৰি একঠো বনতা হে চ' এইবোৰ ষ্টৰি বা কিবা পাই থাকিবৰ কাৰণে ইনষ্টাগ্ৰামত ফ'ল' কৰিলোঁ আৰু ফাইনেলি বাইক আহি গ'ল মোৰ হাতত ৰেকৰ্ডিং হৈ আছে নে চ' ইয়াতে ক'ৰবাত অঁ এইটো ইয়াতো চাই দিব কমি আছে বাৰু কিনো চাই দিব ইয়াত 30 দিব আৰু পিছতো 32 বাইক এয়া
চ' বাইকৰ প্ৰথমতে ইয়াত টায়াৰ চায়াৰবোৰ চেঞ্জ কৰি লওঁগৈ সেইটোৱে আৰু কথা বৰ্তমান দেই ত' এতিয়া আমাৰ ফাৰ্ষ্ট অফ অল জয়সাগৰ আৰু এতিয়া চলাবলৈ ভাল হৈ গ'ল বাইকখন তেতিয়া ফাৰ্ষ্ট অফ আমাৰ জয়সাগৰ আৰু জয়সাগৰ তাত টায়াৰকেইটা চেঞ্জ কৰিবগৈ লাগিব মেইন কেছ মোৰ আৰু অকণমান ছেকেণ্ড হেণ্ড বাইক লৈছোঁ যেতিয়া অকণমানটো থাকিবই ভাইজাৰ অকণমান চাউণ্ড অকণমান আছে নথকা নহয় একেবাৰে অকণমান জাষ্ট চাউণ্ড অলপ আছে চ' সেই চাউণ্ডবোৰ মাৰি মেলি আৰু সোমবাৰে একেবাৰে ঠিক ঠাক কৰি ল'ম চ' আজি পৰাপক্ষত সোনকালে যোৰহাট গৈ পিনি ইয়াত ইঞ্জিন অইলটো চেঞ্জ কৰি ল'বগৈ লাগিব বাইক এইখিনি বৰ্তমান লাগি গ'ল আৰু চেইনডাল মানে বেছি ঢিলা হৈ আছিলে কিছু বেছি টাইট হৈ আছিলে অকণমান ঢিলা কৰি লৈছোঁ ইয়াতে শিৱসাগৰত তো বসন্তি আহি গ'লে তো বৰ্তমান বাইকখনৰ চেইন টেইনটো অলপ মানে মিলাই মেলি লৈছিলোঁ আৰু এফালে বাইক ছবি হয় নাই হয় দাদাই চাবি লৈ আহিছে খুলিছে একসাথ ভিডিঅ' কৰা আহোঁগৈ ইউটিউবত আহি গ'ল বঢ়িয়া চ' এইটো মডেল এক্সৰ হেক্সটো চিন্তা এটা কৰিছোঁ চাওঁ কি হয় বাকী আৰু এয়াই বাইক ছবি শিৱসাগৰ আছোনে মই আছোনে ওলাইছোঁ ত' সেয়া বৰ্তমান এবাৰ ওলাই দিওঁ আৰু বাইকখন ৰেডি হ'ল চাগে মানে টায়াৰকেইটা কেছটো কি হ'ল দাদাজনৰ ঘৰত আছিলে তো আনিব গ'ল টায়াৰকেইটা তো বাইক টায়াৰ আনি লওক আৰু টায়াৰ ল'ম চিধা গুচি যাম মানে আজি চেঞ্জ হ'ব টায়াৰটো ল'ম আৰু চিধা গুচি যাম সেইফালে বাইক আছে সেয়া দেখিছে তাত এইখন মোৰখনৰ লগত সিদ্ধাৰ্থ 390 আছে A few moments later. নতুন টায়াৰ তুমি নতুন খুলিছা লাজ কৰিব কি আছে বিজনেছ আৰু কেনেকৈ বান্ধিবি এইখিনি তেনেকৈ বান্ধি দে এনেকৈ গ্লাছখনৰ পৰা এইখনলৈ বান্ধি দে হ'ব দে